নাইকিয়া হয়ে যাব। গতিটো কেইটা গছপুলি থাকে মই যাই থকালৈকে চাই থাকিম। কেলা মন্ত বিশ্বকৰ্মা চৰকাৰৰ অমৃত কলহৰ যাত্ৰা। এই অমৃত কলহৰ যাত্ৰাত কোনোবাই গাইছে বিয়ানাম, কোনোবাই গাইছে হৰিনাম, কোনোবাই গাইছে আকৌ মানে বিহু নাম, কোনোবাই কৰিছে ভাওনা নৃত্য ইত্যাদি কৰি ফুৰিছে অমৃত কলহৰ যাত্ৰাত। আৰু এই অমৃত কলহৰ যাত্ৰাক লৈ বহু নেতা পাল নেতা ইতিমধ্যে তীব্ৰভাৱে সমালোচনা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰক। আৰু এই হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনতে এই অমৃত কলহ যি ইতিমধ্যে যাত্ৰা কৰিছে সেই অমৃত হৈ থকা নাই আৰু, সেয়া বৰবিহ হৈছেগৈ। কাৰণ প্ৰত্যেকে সমালোচনা কৰি আছে সেই অমৃত কলহ এতিয়া অমৃত কলহ হৈ থকা নাই, সেইটো বৰবি কলহৰ নাম দিব পাৰি আৰু। এতিয়া কথা হ'ল যে এই অমৃত কলহৰ যাত্ৰাত এই ককা যিগৰাকী আপোনাৰ জানে যে গোবিন ককা, গোবিন ককাক এটা প্ৰশ্ন সুধিছিলে যে আপুনি অমৃত কলহৰ যাত্ৰা কৰিছে নাই কৰা। সাংবাদিকসকলৰ ফালৰ পৰা ইতিমধ্যে প্ৰশ্নসমূহ উত্থাপন কৰিছে আৰু তাৰ পিছতেই সেই অমৃত কলহৰ যাত্ৰাক লৈ ইতিমধ্যে যি মন্তব্য কৰিছে আপোনালোকে শুনি হয়তো আচৰিত হ'ব। কাৰণ এইগৰাকী ককাৰ মন্তব্য শুনিলে আমাৰ হাঁহি উঠে। কাৰণ এইগৰাকী ককাই যদিও তেখেতে চৰকাৰক তীব্ৰভাৱে সমালোচনা কৰে তথাপিও তেখেতৰ কথাবিলাক ভাল লাগে। কি কৈছে আজি গোবিন গগাই আপোনালোকক শুনি ল'ব বিচাৰিছোঁ। কেইটা গছপুলি থাকে মই যাই থকালৈকে চাই থাকিম। কেলা 1 কোটি ৰৈছে আকৌ গছপুলি কেতিয়া দিব আপুনি এইবিলাক বিষয়ে শুনা, 200 দিছে গছপুলি দিছে, 10,000 টকা দিব আৰু অসমত পাৰিব এনেকে গছপুলিটো ৰৈছে আৰু ধৰিছে ফটো দিছে পাৰিব পাৰিম বুলি কৈছে মুখ্যমন্ত্ৰী। টকা কাই চৰকাৰ চৰকাৰ কেলাম এক ঘণ্টাই অসম ধ্বংস কৰিলে তহঁতক কেলা বেচিলে খবৰ আছে গৰম নাইকিয়া হৈ যাব। গতিটো কেইটা গছপুলি থাকে মই যাই থকালৈকে চাই থাকিম। কেলা 1 কোটি ৰৈছে আকৌ গছপুলি কেতিয়া দিব লাগে গছপুলি কেতিয়া দিব লাগে কোন সময়ত উত্তৰ দে ফালতু পৰে চিনি পাবি গছপুলি খৰালি ৰোৱা গছপুলি কি হব বালৰ কেলা আমি বিষয় আন্দোলন বুলি কৈছো গোটেই গছৰ কাণৰ গাছ পিতা মাতা নেলু কাটিলে পাহাৰ পৰ্বত খহালে তেতিয়া হেঁত কত গৈছিলে এতিয়া অমৃত বিষণ কৰিছে কেলা গছৰ ছাঁ দিব এই এইখিনিত ৰাইজ আহি পেলাই গছৰ তলত জোৰাই থাকে গছ কলৈ গল অমৃত বৃক্ষ আন্দোলন এতিয়া কেলা কাতি বহে গছপুলি ৰুবলৈ আহিছে হয় নেকি কলডি বেৰিব ছাগলীয়ে গৰুৱে নোপোৱাকে চব অসমখন মূৰ্খ বাঁহৰ কাঠি মুখা হল হয়নে হয়নে দিয়াৰ পিছতে মই কেলা 10,000 টকা গছপুলি ৰোৱ 10,000 টকা দিয়া বাবা যেতিয়া দি শেষ কৰিব অল আছাম মূৰ্খবিলাক আঁচনিটোত সন্তুষ্ট হোৱা নাই ন কেইটা গছপুলি থাকে মই যাই থকালৈকে চাই থাকিম। কেলা 1 কোটি ৰৈছে আকৌ গছপুলি কেতিয়া দিব আপুনি এইবিলাক বিষয়ে ভালকে কয় শুনা 200 দিছে গছপুলি দিছে 10,000 টকা দিব আৰু অসমত পাৰিব এনেকে গছপুলিটো ৰুইছে আৰু ধৰিছে ফটো দিছে পাৰিব পাৰিম বুলি কৈছে মুখ্যমন্ত্ৰী। টকা কাই চৰকাৰ চৰকাৰ কেলাম এক ঘণ্টাই এখেতো আপুনি কেলা অমৃত বিষণ হয় নেকি কেলা ৰাত ফুৰে তোক মানে গমিছে আকৌ গছপুলি কেতিয়া দিব লাগে গছপুলি কেতিয়া দিব লাগে কোন সময়ত উত্তৰ দে কেলা ফালতু পৰে চিনি পাবি গছপুলি খৰালি ৰোৱা গছপুলি কি হব বালৰ কেলা অমৃত বিষয় আন্দোলন বুলি কৈছো গোটেই গছৰ কাণৰ গাছ পিতা মাতা নেলু কাটিলে পাহাৰ পৰ্বত খহালে তেতিয়া হেঁত কত গৈছিলে এতিয়া অমৃত বিষণ কৰিছে কেলা গছৰ ছাঁ দিব এই এইখিনিত ৰাইজ আহি পেলাই গছৰ তলত জোৰাই থাকে গছ কলৈ গল অমৃত বৃক্ষ আন্দোলন এতিয়া কেলা কাতি বহে গছপুলি ৰুবলৈ আহিছে
হয় নেকি কালি বেরব সাগরে গরুয়া ডুপুয়াকে সব অসমখন মূর্খ বাহগাটি মুখা হল হয়নে হয়নে দিয়ার পিছতে মই কেলা দশ হাজারটা টাকা গছপুলি রো দশ হাজারটা টাকা দিয়া বাবা যেটা দি শেষ করব অল আসাম মূর্খবিলাক আসামিতো সন্তুষ্ট হওয়া নাই নো